Namaskar. News Labour Hamoik and Ustanolo Apunak Swagadons on Asus, Studio Moy Dhruba Mahanta. Lokosabha Nirbason Homagoto, Kendo Nirbason or Prak Muhurtot. Ogopo Aro BJP Mitrota Bisede, Rajor Asnotic Homikoron Bohulan Colony Corise, Etia Sorsa Solise, Agontok Lokosabha Nirbasonot, Ogopoi Congressor Hote Mitrota Koribone, Punor BJP Hote Mitrota Pahota Dobo, Neogopoi Nizabia Nirbason Not about Nohobo. Eke Homoete, AIUDF for Congressor Mitrota Prohongo, Bivin the Homer Sorsala Hise. আৰু বদৰ দিন আজমল এআইইউডিএফ ফৰ্মুলা বিতেও ইতিমধ্যে কৈছে যে কেন্দ্ৰৰ জি ইউপিএ জো তাত এআইইউডিএফ আছে কিন্তু ৰাজ্যিক কংগ্ৰেছে এআইইউডিএফৰ লগত মিত্ৰতাৰ বিৰোধিতা কৰি আছে এনে প্ৰেক্ষাপটত আগন্তুক লোকসভা নিৰ্বাচনত কোন দল কাৰ লগত একেলগে নিৰ্বাচনী যুদ্ধত অৱতীৰ্ণ হ'ব আৰু নিৰ্বাচনত কি ইছলৈ প্ৰতিদল দল নিৰ্বাচনী যুদ্ধত আগবাঢ়িব এই সামগ্ৰিক বিষয়সমূহ লৈ আজি আমি আলোচনা কৰিবলৈ আগবাঢ়িছো আমাৰ লগত আছে ৰাজ্যৰ প্ৰাক্তন মুখ্যমন্ত্রী তৰুণ গগৈ আমাৰ লগত আছে প্ৰাক্তন মুখ্যমন্ত্রী প্ৰফুল্ল কুমাৰ মহন্ত কংগ্ৰেছ বিধায়ক আব্দুল খালেক আমাৰ লগত আছে বিজেপি বিধায়ক তথা দলৰ মুখপাত্ৰ ডক্টৰ নুমল মমিন জ্যেষ্ঠ অগপত নেতা নুৰুল হুছেইন এআইইউডিএফৰ বিধায়ক আমিনুল ইছলাম আৰু গণশক্তিৰ বিধায়ক ভুবন পেগু আমাৰ লগত আছে মই পোনপ্ৰথমে প্ৰফুল্ল কুমাৰ মহন্তৰ ওচৰলৈ যাব বিচাৰিছো লোকসভা নিৰ্বাচনত কংগ্ৰেছ বা কংগ্ৰেছৰ অগপৰ মিত্ৰতা হ'ব পাৰে নেকি নে পুনৰ বিজেপিৰ মিত্ৰতা কৰি অগপৰ নিৰ্বাচনৰ যুঁজত অৱতীৰ্ণ হ'ব প্ৰফুল্ল মহন্ত যোৱাকালি সভাত মই নাছিলোঁ সেইকাৰণে গোটেই কথাখিনি মই ক'ব নোৱাৰিম কিন্তু মই ভাবোঁ যে অসম গণ পৰিষদ দল এটা আঞ্চলিক ৰাজনৈতিক দল আৰু নিজৰ শক্তি সঞ্চয়ৰ কাৰণে গণ পৰিষদ দলে প্ৰচেষ্টা চলাই যাব প্ৰয়োজন সাপেক্ষে অগপৰ অকলেই এই নিৰ্বাচনত অৱতীৰ্ণ হ'ব মই প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ ওচৰলৈ গৈছোঁ বিগত কেইদিনমানত অগপ আৰু কংগ্ৰেছৰ মিত্ৰতা হ'ব পাৰে এনেকুৱা ধৰণৰ এটা বিষয় চৰ্চিত হৈ আছে আপুনি কি কয় মিত্ৰতা হ'ব পাৰে নেকি অগপ আৰু কংগ্ৰেছৰ নহয় এতিয়ালৈকে মই কি কয় এ জি পিৰ স্থিতিটো মই বুজি পোৱা নাই কাৰণ আজি মোদী ছাৰে ইয়াত ঘোষণা কৰাৰ পাছতো যে আমি আহিলে এই বিলখন আকৌ আমি পুনৰ আমি উত্থাপন কৰিম আৰু এই বিলখন আজি বিজেপি দলে আকৌ বুজালি যে এই বিলখন আমি আনিমেই যিমানেই অসমত নালাগে বা নৰ্থ ইষ্টত ইয়াৰ প্ৰতিবাদ হওক এই কথা তেখেতে অসমৰ আজি লখিমপুৰত তেখেতে গৰ্বৰে ঘোষণা কৰাৰ পাছতো আজিও কিন্তু এ জি পিৰ স্থিতিটো বা যিটো ষ্টেণ্ড বুলি আমি কওঁ সেই ষ্টেণ্ডটো আজিও তেওঁলোকে আজি কি কয় খোলাখুলিভাৱে তেওঁলোকে প্ৰকাশ কৰা নাই কিছুৱে বিজেপিৰ লগত এলায়েন্স কৰাৰ কথাও কয় কেতিয়াবা তাৰ বিৰুদ্ধে কথাও কয় এনে ক্ষেত্ৰত আৰু যিসকলে বিজেপি এৰি তেওঁলোকে এলায়েন্সৰ পৰা আহিছিল এই বিদেশখন অনাৰ কাৰণে আৰু বিশেষকৈ আমাৰ কি কয় লোকসভা পাছ হোৱাৰ পাছত এলায়েন্সৰ পৰা আহি তেখেতসকলে বিৰোধী দলত বহিছিল আৰু ভাৰতবৰ্ষৰ বেলেগ বেলেগ বিৰোধী দলবিলাকৰ ওচৰত গৈও তেওঁলোকে এই বিলখন বিৰোধিতা কৰাৰ কাৰণে দাবী হেঁচা দিছিল আৰু কৃতকাৰ্যতাও লাভ হৈছিল আমি কংগ্ৰেছেও তাত ঘোৰ বিৰোধিতা কৰিছিল কিন্তু ইয়াৰ পাছতো আজিও তেওঁলোকৰ স্থান নোহোৱাৰ কাৰণে মই এতিয়াও সন্দেহ কৰোঁ যে এওঁলোকৰ বেছিভাগ মানুহে মই ভাবোঁ যে বিজেপিৰ লগত মিত্ৰতা কৰাৰ ফৰে আছে বুলি মই ভাবোঁ ডক্টৰ নমল মমিন কি কয় মানে তৰুণ গগৈ কৈছে বিজেপিৰ লগতে আকৌ মিত্ৰতা হ'ব পাৰে নেকি অগপ বিজেপিৰ মিত্ৰতা আকৌ এই গগৈ ডাঙৰীয়াৰ বক্তব্য গতিকে তেওঁৰ নিজৰ এটা কথা কৈছে আমাৰ মিত্ৰতাৰ কথাটো আজিৰ দিনত এই মুহূৰ্তত বহি পেলাই ক'ব পৰা নাযায় অগপৰ লগত মিত্ৰতা হ'ব কি নহয় চেণ্ট্ৰেল লিডাৰশ্বিপে ইয়াৰ ওপৰত বিবেচনা কৰিব তাৰ ওপৰত বেছ কৰি পেলাই ষ্টেট আমাৰ লিডাৰশ্বিপৰ লগতো কথা পাতিব তাৰপিছতে যদি কনচেনচাছ হয় যে কোৱালিশ্যন কৰিব লাগে অগপ বুলিয়েই নহয় বেলেগ যদি বিজেপি লাইক মাইণ্ডেড পাৰ্টিবিলাক আছে তেখেতসকলৰ লগতো আমি আলোচনা কৰিম গতিকে কোৱালিশ্যনৰ কথাটো যিটো আহিছে সেইটো অকণমান আৰু ৱেইট কৰিব লাগিব নুৰুল হুছেইন কি কয় আপুনি এতিয়া চাওক আমি কাৰ লগত বুজাবুজি কৰোঁ এই বিষয়টো মীমাংসা হোৱা নাই বা আলোচনা তেনেকৈ হোৱা নাই যোৱাকালি আমি অন্যান্য আলোচনা হৈছিল আমাৰ কাৰ্যনিৰ্বাহ সভা আছিল কিন্তু আমাৰ লগত এতিয়া সকলোৱে বিচাৰে বুজাবুজি কৰাটো কংগ্ৰেছেও বিচাৰে বিজেপিও বিচাৰে বা অন্য দলবিলাকেও আনকি ইডিএফও কেতিয়াবা মানে আমাৰ বদৰুদ্দিন আজমলেও কয় তাৰমানে আমাৰ কিবা এটা স্থিতি আছে দলটোৰ
যদিও আমার বিধায়ক মাত্র চৈধ্যজন সাংসদ আমার এগারীও নাই বর্তমানেও গতি আমার দলটোর শক্তিশালী বৃদ্ধি করার কারণে আমি নির্বাচনত অবতীর্ণ হমেই আর যদি গুণগতভাবে চাই আমি সেইধরনের আমি সিদ্ধান্ত লম সময় আব্দুল খালেক আজি আপনি নিজে বিধানসভার বাহির দিয়া আপনি বাইটত আপনি কৈছে যে আপনি বিচারে এই ধরনের হেরি কি কয় আপনি কিভাবে চক রাজনীতি রাজনীতিক করা হয় অসম্ভবক সম্ভব করে তোলার কলা মেকিং ইম্পসিবল পসিবল রাজনীতির তো অসম্ভব বলে কোনো কথা নাই এতিয়া অসম গণ পরিষদে কার লগত যাব সেই সিদ্ধান্ত তেওঁলোকে লব লাগিব তেওঁলোকে যি বিজেপির নাগরিকত্ব বিধেয়ক অনার কারণে সরকারপর উলাই আহিলে কংগ্রেসকে ধরে বিভিন্ন বিরোধী দল আর এনডিএর অবিজেপি দল সমূহের যোগাযোগ করলে এতিয়া বিজেপির রাষ্ট্রীয় সভাপতি কৈছে তেওঁলোকে ক্ষমতালে আকৌ এই বিধেয়ক লৈ আনিব ইয়ার পিছতো যদি অসম গণ পরিষদে আত্মহত্যা করব খুঁজে তেওঁলোকক কোনো বাধা দিব নোৱাৰে মই মোৰ ব্যক্তিগত স্থিতি কৈছিলোঁ সাংবাদিকে সুধোতে যেহেতু এটা কেন্দ্রত বিজেপি বিরোধী মহা গুটবন্ধন হয়েছে অসমত আমার দল শক্তিশালী স্থিতিত আছে কিন্তু থকার পিছতো আমি আমি অকলে খেললে হয়তো আমি সাত আটখন আসন পাম যদি গণপরিষদ আর বাওপন্থী দল সমূহ আসন কি হব মই কব নোৱাৰো কারণ মই দলের নেতৃত্বত নাই দলের আমি তৃণমূল পর্যায়ৰ কর্মী কিন্তু মই ব্যক্তিগতভাবে ভাবো যে অসম গণপরিষদ বাওপন্থী দল সমূহের লগত বুঝাবুঝি করলে আমার আসনের সংখ্যা 11-12 লৈ বৃদ্ধি পাব পাৰে আৰু অসম গণপরিষদেও ইতিহাসৰপৰা শিক্ষা লওয়া উচিত বলে মই ভাবো এসময়ত মণিপুৰত মণিপুৰ পিপলস পার্টি নামৰ এটা শক্তিশালী রাজনৈতিক দল আছে আজি সেই দল ইতিহাসত পরিণত হয়েছে এসময়ত সিকিম সংগ্রাম পরিষদ নরবাহাদুর ভাণ্ডারীর শক্তিশালী রাজনৈতিক দল আছে এটা ইতিহাসত পরিণত হয়েছে অসম গণপরিষদে যদি কোনোবা কব পাৰে অসম গণপরিষদলে আপনার ইমান মূৰৰ বিষ কিয় অসম গণপরিষদ এটা আন্দোলনের মাজেরে অহা দল এটা ধর্মনিরপেক্ষ গণতান্ত্রিক দল মাঝে মাঝে তেওঁলোকে বিজেপির লগত গৈছে এটা বেলেগ কথা আমি ভাবো যে ধর্মনিরপেক্ষ শক্তি সমূহ শক্তিশালী হয়ে থাকিব লাগে সেইকাৰণে মই দলের স্থিতি নাজানো মোৰ দলের স্থিতি আমার রাষ্ট্রীয় নেতৃত্ব আমার রাজ্যিক নেতৃত্বই লব মই ব্যক্তিগতভাবে ভাবো যে গণপরিষদ আমার লগত থাকিলে আপনি মিত্রতার পোষকতা করে মই ব্যক্তিগতভাবে পোষকতা করো আর ভাবো যে দুইটা দল লাভান্বিত হব গণপরিষদেও লাভান্বিত হব কংগ্রেসও লাভান্বিত হব বলে মই ভাবো আমিনুল ইসলাম মাঝে মাঝে আপনার চর্চালে আহি আছে যে কংগ্রেসের লগত মিত্রতা হব পারে বা কেন্দ্রত আপনার ইউপিএত আসিল বা এটিও আছে বলে কয় আপনার নেতা বদ্রীনাথ বলে রাজ্যত কিন্তু কংগ্রেসের নেতৃত্বে কৈছে যে নকরো আপনাদের বিচার পড়ে নাকি মিত্রতা এতিয়া চাওক এতিয়া লোকসভা নির্বাচনটো কেবল অসমৰ এই 14খন আসনৰ ওপৰতেই গোটেই ফলাফল নির্ভর নকৰে বা গোটেই চৰকাৰৰ পৰিৱৰ্তন হৈ নাযায় য'ত ভাৰতবৰ্ষ 543খন আসনৰ কথা আছে গতিকে এতিয়া যিটো কুচকাৱাজ চলি আছে সমগ্র ভাৰতৰ প্ৰায় 24টা ধৰ্মনিৰপেক্ষ ৰাজনৈতিক দল একত্ৰিত হৈছে আৰু তাত প্ৰত্যেকটো মিটিঙত আমাৰ সভাপতি বদ্রুদ্দিন আজমল সাহেবক মাতিছে বা এটা প্ৰক্ৰিয়াটা চলি আছে আৰু সেইটো ঠিক ইউপিএ নহয় ইউপিএত নথকাও আৰু কিছু নতুন দল কিছুমানো আছে সেইটো এটা মহাজোটবন্ধনৰ হেৰি হৈছে ইউপিএৰ দলবিলাকো আছে আৰু কিছুমান এনডিএত থকাও দুই এটা দল আগত সেইকেইটাও ইয়াত আছে আৰু সমগ্র ভাৰতত বৰ্তমান এই এটা কথা বিভিন্ন দলে আঞ্চলিক দলবিলাক বা অন্য দলবিলাকে এটা অনুভৱ কৰিছে যে বিজেপি চৰকাৰ অহাৰ পিছত নৰেন্দ্ৰ মোদী ডাঙৰীয়া প্ৰধানমন্ত্ৰী হোৱাৰ পিছত কেইবাটাও পৰিঘটনা সমগ্র ভাৰতত হ'ল যেনেকৈ বিমুদ্ৰাকৰণ তাৰপিছতে এই যেনেকৈ কোলা ধন এই কথাবিলাক যেনেকৈ কোৱা হৈছিলে তাৰপিছতে সবকা সাথ সবকা বিকাশ এই কথাবিলাকত এটা ব্যৰ্থতা দেখা গৈছে আৰু তাৰ লগে কিছু সাম্প্রদায়িক মেরু বিভাজন এটা স্পষ্ট হৈছে আজি ভাৰতত মন্দিৰ মসজিদ গৰু পাকিস্তান এইবিলাক নামত মানে এটা অসহিষ্ণু এটা পরিবেশের সৃষ্টি হয়েছে গতিকে একটা সাফোকেশন যেটু হয়ে গেছে ভারতত এই সাফোকেশনের পর ভারতখনক মুক্ত করার কারণে এটা কিন্তু বহুত দলে ভাবিছে যে আমি এই নির্বাচনটুক একটা টার্নিং পয়েন্ট হিসেবে নট অনলি এই কংগ্রেস ইয়াত এনেকুৱা হব পারে যে আমার সেই মহাজোটবন্ধনের সিদ্ধান্ত মতে ইয়াতে কোনবা এনসিপি তৃণমূল বা অন্য কোনবা দলেও হয়তো দুই একটা আসন হব পারে চক প্রথম কথা যে এনসিপি তৃণমূলের অসমত কোনো গণভিত্তি নাই গতিকে তেওঁলোকৰ লগত অসমত জোটবন্ধনৰ কোনো প্ৰশ্নই নুঠে
আৰু এইউডিএফৰ ক্ষেত্ৰত আমাৰ দলে ইতিমধ্যে আমাৰ ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ সিদ্ধান্ত হৈ গৈছে কোনো কাৰণত এইউডিএফৰ লগত মিত্ৰতা কৰা নহয় বা আখন বুজাবুজি কৰা নহয় এই ক্ষেত্ৰত আমাৰ স্থিতি অকল মোৰ ব্যক্তিগত স্থিতি নহয় দলৰ স্থিতি স্পষ্ট অত্যন্ত স্পষ্ট হয় মই ভুবন পেগুৰ ওচৰলৈ আহিছোঁ যোৱা বিধানসভা নিৰ্বাচনত আপোনালোকৰ কৈছিলে ৰামধেনু সদৃশ মিত্ৰতা কিন্তু এতিয়া দেখা গৈছে যে ৰামধেনু খালি মাজতে এটা কথা হয় ডক্টৰ মমিনে কৈছিলে লাইক মাইণ্ডেড পাৰ্টি বিজেপি দলৰ কিহৰ লাইক মাইণ্ডেড পাৰ্টি আছে পিডিপি এটা প্ৰ পাকিস্তান পাৰ্টি পিডিপিৰ লগত তেখেতসকলে চৰকাৰ চলাইছে লাইক মাইণ্ডেড পাৰ্টি বুলি ক'লে আদৰ্শৰ মিলৰ কথা বুজায় পিডিপিটো হিন্দুত্বৰ সমৰ্থক নহয় শিৱসেনাৰ লগত তেখেতসকলে মিত্ৰতা কৰিলে মই ভাবোঁ যে এই লাইক মাইণ্ডেড পাৰ্টি কিন্তু এটা প্ৰ পাকিস্তান পাৰ্টিৰ লগতো তেখেতসকলে মিত্ৰতা কৰিছে তেওঁ লাইক মাইণ্ডেড কৈছে পিডিপি বা তেওঁ ধৰ্মনিৰপেক্ষতাৰ কথা কৈছে খালেক ডাঙৰীয়াই এইটোতো হাস্যকৰ কথা তেওঁ জম্মু কাশ্মীৰৰ কংগ্ৰেছৰ লিডাৰজনে কি কৈছে এতিয়া সেইটো মন্তব্য চাওক আৰু নুৰবানো এম পি তেওঁ কি কথা কৈ আছে এইটো কথা চাওক জম্মু কাশ্মীৰ আজি উত্তৰ প্ৰদেশৰ এটা ৰেলীত কংগ্ৰেছৰ পাকিস্তান জিন্দাবাদ কংগ্ৰেছ জিন্দাবাদ কৰি যোৱা ৰেলীত এইসকল ব্যক্তিয়ে আৰু যেতিয়া ছত্তীশগড়ৰ ইলেকশ্যনৰ সময়ত তেখেতসকলৰ মেনিফেষ্টত কি কৈছিলে এটা হস্পিটেল বনাব অনলি মুছলিম কেন্দ্ৰিক মুছলমান সম্প্ৰদায়ৰ লোকসকলে তাত যাব পাৰিব তাতে চিকিৎসা কৰিব পাৰিব বেলেগ নোৱাৰে তেখেতসকলে আজি সম্প্ৰদায়িকৰ কথা কয় মানে ধৰ্মনিৰপেক্ষৰ কথা কয় এইটোতো শোভা নাপায় গতিকে সেইটো সেইটো ক্ষেত্ৰত মই কৈছোঁ আৰু গট তেখেতসকলে কৈছে এটা মহাজোঁট বান্ধিব কিন্তু ইউপিত কি হ'ল ইউপিত আপোনাৰ যিখিনি 80টা ছিট আছে তাৰ 38 মায়াৱতী আৰু আমাৰ এই অখিলেশ যাদৱে ভগাই ল'লে থাকিল দুটা ছিট কংগ্ৰেছক এৰিম বুলি কৈছে যদি তেনেধৰণৰ গঠবন্ধন কৰে কংগ্ৰেছৰ কৈছে যেতিয়া মই উত্তৰ দিব লাগিব প্ৰথম কথা তেখেতে যিটো কৈছে এইটো আমাৰ ষ্টাৰত নাই ছত্তীশগড় আমাৰ ষ্টাৰত নাই কিন্তু আমি বঞ্চিত জনগোষ্ঠীসমূহৰ অধিকাৰ মুছলমান বুলি কৈছিলোঁ আমি বঞ্চিত বুলি নহয় আপুনি ষ্টাৰ দেখুৱাওক এনে ক'লেতো নহ'ব ষ্টাৰখন ৰাহুল গান্ধীয়ে তাত আৰে আপুনি মুখেৰে ক'লেতো নহ'ব ষ্টাৰখন গান্ধীয়ে কোৱাৰ এইটো ৰেকৰ্ড আৰে আপুনি ক'লেতো নহ'ব ষ্টাৰখন দেখুৱাওক অন ৰেকৰ্ড আমি সেইটো নাই কোৱা আপুনি নাই কোৱা বুলি নাই কোৱা আমি আপোনালোকৰ তেনেকুৱাই আৰে শুনক আপুনি ক'ব কিবা এটা তথ্য ভিত্তিক ক'ব লাগিব নহয় তথ্য ভিত্তিক এইটো ৰেকৰ্ড আৰু আৰু জম্মু কাশ্মীৰৰ যদি প্ৰদেশ সভাপতিয়ে কৈছে এইটো বেলেগ কথা কোনোবা আমাৰ তৃণমূল পৰ্যায়ৰ সভাপতি এটা কথা ক'ব বিৰোধ পন্থী বিজেপি কোন নেতা কি কথা ঠিকনা নাই আজি আমাৰ গান্ধী নিজে কৈছে বৃহত্তম দল আজি অকল দেশৰ নহয় পৃথিৱীৰ এটা বৃহত্তম দল কোনোবা তৃণমূল পৰ্যায়ৰ কৰ্মী একক কথাটো দলৰ ভাষ্য হ'ব নোৱাৰে নহয় ৰাহুল গান্ধী তৃণমূল কংগ্ৰেছৰ পৰ্যায়ৰ নেকি ৰাহুল গান্ধী ক'ত কৈছে ৰাহুল গান্ধীয়েতো কৈছে আপোনাৰ তেওঁ যে মুছলমানৰ পাৰ্টি হয় বুলি ৰাহুল গান্ধীয়ে কৈছে হিন্দুৰ পাৰ্টি মুছলমানৰ পাৰ্টি খ্ৰীষ্টানৰ পাৰ্টি শিখৰৰ পাৰ্টি বিধানসভাত আপোনালোকৰ ৰামধেনু সদৃশ মিত্ৰতাৰ কথা কোৱা গৈছিলে কিন্তু ৰামধেনু সদৃশ মিত্ৰতাৰ এটা ৰং ওলাই গ'ল অগপ ওলাই গ'ল বাকী সকলো ঠিকে আছেনে নে আৰু কিবা কিবি ইফাল সিফাল হ'ব পাৰে অগপ এইটো টেকটিকেল কাৰণত ওলাই গৈছে হয় কিন্তু এতিয়া যিটো প্ৰশ্ন অলপ আগতে চৰ্চা হৈ আছে অগপ আৰু কংগ্ৰেছৰ কিবা মিত্ৰতা হোৱাৰ সম্ভাৱনা আছে নেকি বুলি এই কথাবোৰ যে চৰ্চা হৈছে এইটো অসম্ভৱ বিষয় এটা কিয়নো অগপৰ সৃষ্টি হ'ল আপোনাৰ বাংলাদেশী বিদেশী বহিষ্কাৰ আন্দোলনৰ পৰা সৃষ্টি আৰু শেষলৈকে বাংলাদেশী বিদেশী বহিষ্কাৰ কৰিব লাগে বুলিয়ে অগপৰ এইটো আজিও স্থিতি আৰু কংগ্ৰেছটো এনেকুৱা এটা বস্তু শেষলৈকে আমাৰ কৰাটো হিতেশ্বৰ শইকীয়া ডাঙৰীয়াৰ পৰা আৰম্ভ কৰি তৰুণ গগৈলৈকে বিধানসভাত সদায় কৈ থকা এজনো বিদেশী নাই বাংলাদেশী নাই বুলি কৈ থকা এটা পাৰ্টি চ' এইটো দুটা পাৰ্টিক কেতিয়াও লগ খাব নোৱাৰে এইটো বিজেপিক হৰুৱাবলৈ লগ খোৱাৰ টেকনিক যদি কৰে এইটো বেলেগ কথা কিন্তু মই ভাবোঁ যে ইডিঅ'লজিকেলি আপোনাৰ ইয়াৰ যোনটো জেনেছিছ আছে এইটো এ জি পিৰ মই ভাবোঁ যে এইটো কেতিয়াও লগ খাব নোৱাৰে এক নম্বৰ কথা আৰু এতিয়া চিটুৱেশ্যনটো এনেকুৱা আছে এতিয়া অগপ মই মানুহে যিমান যেনেকৈ চৰ্চা কৰিলোঁ মই ভাবোঁ যে এতিয়াও পদত্যাগ পত্ৰ এইবোৰ এতিয়ালৈকে গ্ৰহণ কৰা নাই মুখ্যমন্ত্ৰী ডাঙৰীয়াই গভৰ্ণৰলৈকে আমি এইটো প্ৰস্তাৱটো মই যিহেতু আগুৱাই দিয়া নাই মই ভাবোঁ যে আণ্ডাৰ কাৰেণ্ট মই ভাবোঁ যে এইটো চৰ্চাবোৰ ভালকৈ যদি হয় বাকী যিটো এলায়েন্স যোনটো আপুনি যোনটো কৈছে ৰামধেনু এড্ৰু এলায়েন্স এইটো থাকিব অসমৰ আপোনাৰ জনজাতিৰ খিলঞ্জীয়াৰ ভূমিপুত্ৰসকল আৰু অসম গণ পৰিষদ আৰু চবেই আমি মিলি
বিজেপি আমি সবাই মিলি মই ভাবো যে আকো পুনর 10টাত কো অধিক সিটত আকো ইয়াতু জয়লাভ কৰিব ভাল ভাল মই পুনর হয় জোয়া কালি আমার কাজিনিব সভা আছিল হয় তাত কিন্তু এনেবুল বিষয় যদিও উপস্থাপন হৈছিল তাত পঞ্চায়েতে আমার তিনি গরাকি মন্ত্রীয়ে নাকচ কৰিছে আৰু আমাৰো দুজন সন্দেহ কৰিছিল নোকাকে আমাৰ বিহেকে অতুল বৰা সব মণ্ডলতে প্ৰফুল্ল মণ্ডলে কেৱল যোৱাকালি সভাখন নাই মই নিজে আছিলোঁ আৰু তাত কিন্তু সকলোৱে নাকচ কৰিছোঁ আৰু যে এই যিটো সন্দেহ কৰা যিটো মানে বা আকৌ ঘূৰি যাব নেকি সেই বিষয়ে কিন্তু আমাৰ আমাৰ কাৰ্যনিৰ্বাহক সদস্য প্ৰতিগৰাকীয়ে মানে সুধিছোঁ যে কাৰণ কিয় বাহিৰত এনেকুৱা এটা প্ৰচাৰ হৈ আছে বা অপপ্ৰচাৰ হৈ আছে কাৰণে প্ৰত্যেকেই স্পষ্টীকৰণ বিচাৰিছে আৰু অতুল বৰাই এই বিষয়ে আনকি কৰ্ণাথ চাংমাৰ বিষয়টো যা কৈছে মই একোৱেই নাজানো তো কিয় বাতৰি কাকতেহে পৰিছে যে হিমন্ত বিশ্ব শৰ্মাক কিয় প্ৰস্তাৱ দিয়া বুলি গতিকে এইটো মই স্পষ্টীকৰণ দি থলো আমাৰ নুৰুলে যোনটো কৈছে বেচিকেলি সঁচাকৈ ওলাই যোৱা নাই এতিয়াও কিয়নো কমলা কলিতা ডাঙৰীয়াই যোৱাকালি যিসকলে স্পৰ্টছ পাৰ্চন হিচাপে বক্তব্য দিছে কমলা দায়টো ওলাই যোৱা নাই কমলা দায় এতিয়াও পদত্যাগ কৰা নাই চ' এতিয়াও গভৰ্ণমেণ্টৰ লগতে আছে সঁচাকৈ চাবলৈ গ'লে টেকটিকেল কাৰণত মাজত এইটো আপোনাৰ ইছ্যু এটা আছিলে ইছ্যু বেছ কাৰণত ওলাই গৈছিলে মই ভাবোঁ যে ইছ্যুটো এতিয়া যিহেতু এতিয়া চাবলৈ গ'লে এক প্ৰকাৰ পেণ্ডিং আছে মই ভাবোঁ যে এতিয়া পুনৰ আকৌ লগ খাই মেলি আৰু অসমৰ ৰাইজৰ স্বাৰ্থত মইতো আকৌ পুনৰ ভালকৈ লগ খাই কাম কৰাৰ গণশক্তি এইটো তেওঁলোকৰ আভ্যন্তৰীণ কথা ইমান বেছি নকওক কিন্তু ভুৱন পেগুৱে এটা আপত্তিজনক কথা কৈছে আমি যদি ক'লোহেঁতেন যে এজনো বিদেশী নাই আমি অসম চুক্তি নকৰিলোহেঁতেন অসম চুক্তি কংগ্ৰেছ নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰে কৈছে ৰাজ্যৰ এখন অফিচিয়েল ষ্টেটমেণ্ট আছে আরে বাবা আপুনি মোৰ আপোনাৰ অফিচিয়েল ষ্টেটমেণ্ট আছে এসেম্বলিত কৰিছে মুখ্যমন্ত্রী ডাঙৰীয়া নাই আগত হিচাপ চুক্তি এটা কৰে নিজে নাই নাই আৰু সোধালে বাৰে বাৰে পেগু ডাঙৰীয়া মুখ কব দিব আরে পেগু ডাঙৰীয়া মিছলিট কৰা নাই এটো বাৰে বাৰে কৈছে খুবক অসমৰ মানুহে বাৰে বাৰে আরে আপুনি খুবকটা আপুনি মোৰ কথাটো শুনক আপুনি আপোনাক খুবকটা বুলি সকলোৱে জানে মিছলিট কৰিছে বুলি কৈছে মিছলিট নহয় শুনক মিছলিট কৰা নাই আরে এসেম্বলিৰ ভাষ্য আপুনি দেখুৱাব নোৱাৰিব কাৰণ এছএম এটা প্ৰথম কথা হ'ল চুক্তি কৰিছোঁ আমি চুক্তি কৰিছোঁ মানে আন্দোলনটোক আমি ন্যায্যতা দিছোঁ দ্বিতীয় কথা আমাৰ চৰকাৰে 2012 চনত এখন শ্বেতপত্ৰ প্ৰকাশ কৰিছে শ্বেতপত্ৰখনতো চৰকাৰী দলিল না সেই শ্বেতপত্ৰ মতে আমি বিদেশী থকা বুলি কৈছোঁ গতিকে যেতিয়া আমি থকা বুলি কওঁ এখন চৰকাৰে তাৰপিছত আমি কেনেকৈ গম যে নাই বুলি আপুনি কংগ্ৰেছে কংগ্ৰেছৰ ষ্টেণ্ডটো কওক এতিয়া ব্যক্তিগত বুলি নহ'ব আপুনি তাৰমানে স্বীকাৰ কৰে অসমত বিদেশী আছে নীতিগতভাৱে ভুৱন পেগু যিটো ৰাজনৈতিক দলৰ সদস্য সেই দলৰ সভাপতি আছিলে ডাক্তৰ ৰণজ পেগু এতিয়া বিজেপিৰ সদস্য বেলেগ কথা ডাক্তৰ ৰণজ পেগু ৰাজনৈতিক জীৱন আৰম্ভ কৰিছিল আৰ্মকাৰে আৰ্মকাৰ ৰাজনৈতিক দৰ্শন কি আছিলে এতিয়া আৰ্মকাৰ যিটো ৰাজনৈতিক দৰ্শন তাৰ কিন্তু ওলোটা দৰ্শনত এতিয়া ৰণজ পেগু ডাঙৰীয়া আছে ৰাজনীতিত সম্ভৱ অসম্ভৱ সকলো হৈ থাকে দলে কংগ্ৰেছ বিৰোধ কৰি আহিলে সেইজনক আপুনি এতিয়া আকোৱালি ল'ব বিচাৰিছে মই পুনৰ প্ৰফুল্ল কুমাৰ মহন্তৰ ওচৰলৈ যাব বিচাৰিছো মহন্ত ডাঙৰীয়া
প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈ একটা গুরুতর অভিযোগ আনিছে যে আপনাদের 85 চনত 71 চনত মানে বিদেশি চিনাক্তকরণের বর্ষ হিসাবে কিয় চুক্তি স্বাক্ষর করলে 80 চনতে আপনাদের 67 প্রস্তাব দিছিলে বা সেই প্রস্তাব তো দিছিলে তেতিয়া আপনাদের নামানিলে এতিয়া মানি ললে কথাটা কি প্রফুল্ল মহন্ত সেটা একচুয়ালি পাগলের প্রভাব বকিছে কারণ ইয়ার কারণে কংগ্রেস রেসপন্সিবল আর এইবিল কথার কারণে তরুণ গগৈক হিতেশ্বর শইকীয়া চিফ মিনিষ্টাৰ থাকোঁতে তেওঁ যদিও চেণ্ট্ৰেল মিনিষ্টাৰ আছিল অসমলৈ সোমাব দিয়া নাছিল আৰু তৰুণ গগৈ আচলতে এই গোটেই কথাবিলাক তেওঁৰ ৰাজনৈতিক স্বাৰ্থ পূৰণ কৰাৰ কাৰণে লাগিছে আগত যিহেতু পাৰ্লিয়ামেণ্ট ইলেকশ্যন আছে তেওঁৰ প্ৰত্যেকেই কেণ্ডিডেট এটা কনষ্টিটুৱেঞ্চি গতিকে সেইকাৰণে আবল তাবল বগাত লাগিছে তেওঁ হয় মই পুনৰ তৰুণ গগৈৰ ওচৰলৈ গৈছোঁ প্ৰফুল্ল মহন্তই এই যে চুক্তির ক্ষেত্রে আপনি যে কেছিল 71 চন মানি লওয়া সন্দর্ভত প্রফুল্ল মহন্ত কেছে আপনি আবুল তাবুল বকিছে আপনি নিজে মানে সাংসদ সদস্য আসলে কিন্তু আপনি নিজে দায়িত্ব পালন করা আসলে কি কব তরুণ গগৈ হ্যাঁ মই তেতিয়া 83 চনত হেৰি হলো কি কয় সংসদ সদস্য হলো হয় তারপর সেই সময় মই কোট মন্ত্রী আসিল তেতিয়া মই জয়েন্ট সেক্রেটারি আসিল তারপর মই কি কয় জেনারেল সেক্রেটারি হলো আর ময়ে চুক্তিখনৰ কাৰণে ৰাজীৱ গান্ধীক প্ৰস্তাৱ কৰি তেওঁক বুজাই মেলি তেওঁক ময়ে কৰালোঁ দেখোন আমি 85 চনৰ কষ্টটো অহা নাই ন আমাৰ প্ৰশ্নটো আহিছে যে 80 চনৰ যিটো প্ৰস্তাৱ দিছিল সেই প্ৰস্তাৱ যদি গ্ৰহণ কৰিলেহেঁতেন প্ৰথমে 71ৰ পৰা আৰম্ভ কৰিবলৈ কৈছিল কাট অফ ডেটো নহয় তাৰপিছত 67ৰো আগবঢ়াইছিল তেওঁলোকে তাত গ্ৰহণ নকৰিলে নকৰি 85 চনৰ গ্ৰহণ কৰিলে 80 চনত গ্ৰহণ কৰাহেঁতেন এই ধৰণে 880 মানুহ নমৰিলেহেঁতেন আমাকো অৱশ্যে মাৰিছে বহুত কংগ্ৰেছ মানুহ এই 84 চনত তেওঁ যেতিয়া মুখ্যমন্ত্ৰী হওঁতে কিমান কংগ্ৰেছ মানুহ মৰিলে ইয়াৰ বাদেও এইবোৰ নোহোৱাহেঁতেন নেলীৰ ঘটনাও নহ'লহেঁতেন তেনেহ'লে এই 80 চনতে যদি তেওঁলোকে এই ল'লে মই আজি কৈছোঁ মইতো নেলীৰ কথা কোৱাই নাই এতিয়ালৈকে নেলীৰো ঘটনাটো নহ'লহেঁতেন এই ঘটনাবোৰ আৰু তাৰপৰা লাখ লাখ ল'ৰা ছোৱালী পঢ়া শুনাৰ পৰা নিজে নিজে বাদ পৰিলে তেতিয়া তেওঁলোকেতো বয়কুট কৰালে অসমখন অৰ্থনীতিৰ দিশত সকলোবিলাক আজি কি পিছুৱাই লৈ গ'ল তেন্তে আজি তেওঁ কোন দায়ী মহন্ত দায়ী কাৰণ তেওঁৱেই নেতা আছিল এক নম্বৰ তেওঁৰ লগত তেতিয়া সতীৰ্থ আছিল সেইসকলো দায়ী আৰু সেই সময়ত মই তেতিয়াও কৈছিলোঁ আগতে যে সেই সময়ত তেখেতসকলৰ বয়স হোৱা নাছিল নিৰ্বাচন উঠিব নোৱাৰে নহ'লে 80 চনত যিটো প্ৰস্তাৱ ইয়াতকৈ ভাল আছিল 67ও দিছিল গ্ৰহণ নকৰিল 85ত কিয় গ্ৰহণ কৰিলে তাৰ জাষ্টিফিকেশ্যন দিয়ক হয় নুৰুল হুছেইন কি কয় মানে তেখেতে 83 চনৰ যে কথা কৈছে 83 চনত AGP চৰকাৰ নাই 83 চনত কংগ্ৰেছৰ চৰকাৰ আৰু সেই সময়ত যিটো হত্যাকাণ্ড হৈছে ইন্দিৰা গান্ধী চাবলৈ আছিল সেই যিবোৰ কেঁচুৱা ল'ৰা হত্যা কৰা হৈছিল আৰু সেই সময়ত কিন্তু কংগ্ৰেছ চৰকাৰে সেই সময়ত মই নিজেও DGP AGPক মই নিজে যেতিয়া ছাত্ৰসন্থাৰ সভাপতি আছিলোঁ যে আপোনালোকে পুলিচৰ সন্মুখত ইমান লোকক হত্যা কৰিলে কিয় একো বিচাৰ নহ'ল কিয় দোষী উলিয়াব নোৱাৰিলে আৰু সেইকাৰণে পিছত জানিব পাৰিলোঁ যে প্ৰায়ভাগ সেই পুলিচৰ লোকে আহিছিল চিভিলেছত সমৰ দাস বুলি এজন বিষয়া আছিল DGP তেওঁৰ নেতৃত্বত এই হত্যাকাণ্ডবোৰ হৈছিল আৰু গোটেই পৃথিৱীত যে প্ৰথম আমাৰ অসমত যি প্ৰচাৰ হোৱা নাই বাতৰি কাকততো ওলোৱা নাই BBCয়ে এইটো প্ৰচাৰ কৰিছিল সেইখিনি সময়ত আৰু BBCয়ে প্ৰচাৰ কৰিছে ABC আমাৰ ABC আমেৰিকান ব্ৰডকাষ্টিং চেণ্টাৰ এইবোৰ গোটেই ৰেকৰ্ডিং কৰি লৈ গৈছিল মই গোটেই সেই ইতিহাসটো জানো আৰু তেতিয়া AGP চৰকাৰ নাই মানে ইন্দিৰা গান্ধী প্ৰধানমন্ত্ৰী তেওঁ নিজে চাবহিছে হত্যাকাণ্ডবোৰ পিছত নাকত মানে কাপোৰ লৈ পেলাই এই ফটোখন মোৰ লগত কথাটো আছিল কি তাৰমানে 81 চনত আগতে নিৰ্বাচন যিহেতু বৰ্জন কৰিছিল আছুৱে আৰু তেতিয়া ৰাইজে হেৰি কৰিছিল তেতিয়া এই মানুহ আচলতে এই মানুহসকলক হত্যা কৰা হৈছিল যে এই জনগোষ্ঠী বা এই এলেকাৰ মানুহখিনিয়ে নিৰ্বাচনত অংশগ্ৰহণ কৰাৰ কাৰণে তেতিয়া কিন্তু প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীয়ে তেতিয়া এনেকুৱা এটা অভয়বাণী দিছিল যে আপোনালোকে নিৰ্বাচনত অংশগ্ৰহণ কৰক এজন এজনকৈ ভোটাৰৰ পিছত আমি তিনিজনকৈ সেনাবাহিনীৰ লোক আমি নিয়োগ কৰিম কাৰো কোনো আশংকিত নহ'ব আৰু সেই আচলতে সেই আশ্বাসবাণীত মানুহে নিৰ্বাচনত অংশগ্ৰহণ কৰিছিল কিন্তু দেখা গ'ল নিৰ্বাচনত অংশগ্ৰহণ কৰাৰ পিছত যেতিয়া অসমত প্ৰায় 10,000তকৈ বেছি লোক হত্যাৰ বলি হ'ল আৰু আজি কিন্তু তেতিয়া কিন্তু সেই নিৰাপত্তা নাপালে আৰু এই কথাটো আজিলৈকে কিন্তু সেই মানুহসকলক শ্বহীদ বুলিও ঘোষণা কৰা নহ'ল তাৰমানে তেওঁলোকে ভাৰতৰ পবিত্ৰ সাংবিধানিক সংবিধানৰ
মর্যাদা রক্ষা করবল নির্বাচন গণতান্ত্রিক ব্যবস্থাটু রক্ষা করবল নির্বাচন অংশগ্রহণ করার কারণে আত্মবলিদান দিবলগা হয়ে এই 10,000 মান হতে আজি লকে সুযোগ ডক্টর নমল মমিন এটা কথা বিজেপির কেবাজন নেতাই কিন্তু কই আছে যে 71 চন মানি লওয়া তো এক আপোষ আছিল আসলে 51 চন হবে লাগে এটা কথা আপোষ আপোষ করিবলে করা হল নহলে 1951 তো আমাৰ যেটো প্ৰথম দুইজন প্ৰাক্তন মুখ্যমন্ত্ৰী বক্তব্য আপুনি শুনিলে ডেফিনেটলি এটো বহুত তাত হৰজন্ত্র আছে এই হৰজন্ত্রৰ কাৰণে আমি কৈছো 1951 আৰু আমি এতিয়া 6 নম্বৰ দফাটো যেটো ইমপ্লিমেন্ট কৰি যাম অসমীয়া যেটো 6 মাহৰ কাৰণে এটা হাই লেভেল কমিটি গঠন কৰিছে তেখেতসকলে খেলঞ্জিয়াৰ নিৰূপণ কৰোঁতে 1951 টোৱে বৰ্ষভিত্তি ধৰা হ'ব তো গতিকে আমি বিচাৰিছোঁ 1951 হওক 1971 টো কিয় লাগে তো 1951 হৈ গ'লে তেতিয়া আমাৰ অৰিজিনেল খেলঞ্জিয়াখিনিৰ স্বাৰ্থ সিদ্ধ হ'ব আৰু নুৰুল হুছেইন ডাঙৰীয়া এটা বৰ ডাঙৰ কথা ক'লে যে 83 যিটো মেছেকাৰ সেইটো বা তেতিয়া তাত ডি জি পি ৰেংকৰ মানুহ ইনভল্ভ আছিলে তাৰমানে কি হয় ডি জি পি কাৰ হেৰি চলে চৰকাৰৰ আণ্ডাৰ চলে চৰকাৰ কাৰ আছিলে কংগ্ৰেছৰ গভৰ্ণমেণ্ট তাৰপিছত চেণ্ট্ৰেলত আছিলে ইন্দিৰা গান্ধী ডাঙৰীয়ানী প্ৰাইম মিনিষ্টাৰ আছিল গতিকে খুব ষড়যন্ত্ৰ কৰি সেই নীলি মেছেকাৰটো কৰোৱা হৈছিল আৰু গতিকে এইটো বৰ নেলিৰ এই নুৰুল হুছেইনে জানিব তেওঁ নিজে আছুৰ সভাপতিৰ দায়িত্বত আছিল তেতিয়া ভাৰপ্ৰাপ্ত সভাপতি হৈ অকল নেলিৰ কথাটো খুব চৰ্চা হয় কিন্তু নেলিয়ে নহয় অসমৰ বহুত ঠাইত তেনেকুৱা হেৰি হৈছিলে গহপুৰত হৈছিলে মঙলদৈত হৈছিলে সৰ্বত্ৰ অসমতে হৈছিলে যিহেতু মই আছো অকল অসমৰ ইতিহাস নহয় মানৱতাৰ ইতিহাসৰ এক শোকাবহ অধ্যায় মানৱতাৰ ইতিহাসৰ এক অধ্যায় সেই অধ্যায়ৰ যেতিয়া আলোচনা হৈছে আজি 30 বছৰতকৈ বেছি সময় পাৰ হৈ গৈছে 35 বছৰ আমি এটা বিৰতিলৈ যাব লাগিব মই আমি যদি পুৰণি ঘাঁহবোৰ খুচৰোঁ বহুত কথাই ওলাব পুৰণি ঘাঁহ তৰুণ গগৈ ক'লে বহুত কথাই ওলাব তাত যিদৰে নিৰ্বাচন বৰ্জন কৰা আমিনুল ইছলামে কৈছে একাংশ মানুহে নিজৰ সাংবিধানিক অধিকাৰ সাব্যস্ত কৰিব গৈছিল ভাৰতৰ কাঠামক তেওঁলোকে ৰক্ষা কৰিবলৈ গৈছিল তেওঁলোকৰ ওপৰত আক্ৰমণ হৈছে আকৌ সেই সময়ত এইটোও সঁচা যে আন্দোলনকাৰী আৰক্ষীৰ এটা বুজাবুজি আছিল সেইটোও সঁচা আৰু আৰক্ষীৰ বিষয়ে জড়িত আছিল নে নাই পৰৱৰ্তী চৰকাৰসমূহ মই দুজন দলৰ কথা কৰা এইটো মই ব্যক্তিগত মত কৈ আছোঁ সেই সময়ত যিটো তদন্ত হৈছিল সেই তদন্ত কি কাৰণত প্ৰকাশ নহ'ল নুৰুলাও মন্ত্ৰী আছিলে আমি আলোচনা অব্যাহত ৰাখিম আৰু কিছুমান বিতৰ্কিত প্ৰসংগ উত্থাপিত হৈছে আমি আলোচনা অব্যাহত ৰাখিম কিন্তু তাৰ পূৰ্বে লৈছো এক বাণিজ্যিক বিৰতি বিৰতিৰ পিছত সাময়িকীলৈ পুনৰ স্বাগতম জনাইছোঁ আমি ৰাজ্যৰ শেহতীয়া ৰাজনৈতিক প্ৰেক্ষাপট সন্দৰ্ভত আলোচনা কৰি আছিলোঁ মিত্ৰতাৰ ৰাজনীতি কি হ'ব আৰু সন্মুখত লোকসভা নিৰ্বাচন মই পুনৰ প্ৰফুল্ল প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ ওচৰলৈ গৈছোঁ মহন্ত ডাঙৰীয়া আপুনি মুখ্যমন্ত্ৰী হৈ থাকোঁতে গুপ্ত হত্যাকাণ্ড সংঘটিত হোৱাৰ গুৰুতৰ অভিযোগটো প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে পুনৰ উত্থাপন কৰিছে এই গোটেই বিষয়টো সন্দৰ্ভত আপুনি কি কয় প্ৰফুল্ল মহন্ত গণপৰিষদ দলৰ চৰকাৰ এনেকুৱা কোনো ঘটনাত জড়িত নহয় আৰু ইয়াক উদগনি জনোৱা নাছিল বৰঞ্চ কেন্দ্ৰীয় চৰকাৰে 1990 চনৰ 27 নৱেম্বৰত অসমত AGP গভৰ্ণমেণ্ট ভাঙি ৰাষ্ট্ৰপতি শাসন প্ৰৱৰ্তন কৰিছিল তেতিয়া কিন্তু গগৈ ডাঙৰীয়াহঁতে আনন্দত বিহু নাচিছিলে আজি তেওঁ উল্টাকৈ ক'লে নহ'ব আৰু 2001 চনত যেতিয়া কংগ্ৰেছে গভৰ্ণমেণ্ট কৰিলে তেতিয়া অগপৰ দিনত তৈয়াৰ কৰা হক জাষ্টিছ হক কমিছন তেওঁলোকে ভাঙি দি পেলাই জাষ্টিছ শৰ্মাক কমিশ্যনৰ দায়িত্ব দিলে আৰু তেওঁৰ ওপৰত এনেকুৱা ৰাজনৈতিক হেঁচা গগৈয়ে দিছিল যে শৰ্মাই জাষ্টিছ শৰ্মাই তেওঁ ৰিজাইন দিলে তাৰপিছত জাষ্টিছ মীৰা শৰ্মাক দায়িত্ব দিছিল আৰু মীৰা শৰ্মাই এই ৰাজনৈতিক হেঁচাৰ ওচৰত সৈমান নোহোৱাৰ কাৰণে তেওঁ ৰিজাইন দিলে আৰু তাৰপিছত জাষ্টিছ খগেন শইকীয়াক দি তেওঁলোকে কমিশ্যন কৰি তেওঁলোকৰ ডিক্টেশ্যন মতে কাম কৰাবলৈ অপচেষ্টা কৰিছিল গতিকে গগৈ সদায় নিজৰ স্বাৰ্থত অসমৰ স্বাৰ্থত নহয় এই বক্তব্যবিলাক ৰাখি আহিছে আৰু বোধহয় উদ্দেশ্য এটাই যে তেওঁ পুতেক পাৰ্লিয়ামেণ্টৰী কেণ্ডিডেট হ'ব গতিকে এইটো ক্ষেত্ৰত তেওঁ সহায় কিবা কৰিব পাৰে নেকি
হয় মই তো আহিম আপোনাৰ মই তৰুণ গগৰ ওচৰ লগাইছো প্ৰফুল্ল মহন্তক কৈছে যে আপুনি ৰাজনৈতিক কাৰণতে এই ধৰ এইবোৰ বিষয় উত্থাপন কৰে আৰু আপুনি ভাবে নেকি গুপ্ত এটা এতিয়াও এটা ৰাজনৈতিক কিছু হৈ আছে তৰুণ গগৈ তেওঁ নিজেই কৈছে নহয় তেওঁ নিজেই কৈছে দেখোন মই কেন্দ্ৰৰ পৰা আজি কিছুদিনৰ আগত সেই মই বাধ্য হৈছোঁ বুলি আৰু গুপ্ত হত্যা নাই হোৱা নেকি গুপ্ত হত্যাটো মই কৈছোঁ নেকি গুপ্ত হত্যা নাই হোৱা বুলি যদি কয় তেতিয়া মই আবুল তাবুল বকিছোঁনে তেওঁ আবুল তাবুল বকিছে হে হয় তেওঁৱে পাহৰি গৈছে নাই মেণ্টেল তেওঁৰে বেমাৰ হৈছেনে নে পাহৰণি হৈছে যে গুপ্ত হত্যাটো মোৰ নেকি গুপ্ত হত্যা অসমৰ মানুহে কোৱা এই হেৰিটো মই গুপ্ত হত্যাটো দিয়া নাই বুজানে আৰু আমি তাত কমিশ্যনো বঢ়াইছে কমিশ্যনে জাষ্টিছ শইকীয়াই সেই সময়ত যে গুপ্ত হত্যা হৈছে প্ৰমাণ হৈছে অঁ তাত মহান্তক কোৱা নাই চৰকাৰজন যে হৈছে সেইটো প্ৰমাণ হৈছে আৰু হোৱাৰ কাৰণে আমি কি কয় ৫,০০,০০০ টকাও দিবলগীয়া হ'ল গুপ্ত হত্যা শব্দটো প্ৰথম বিধানসভাত মানে উলিয়াইছিল তেতিয়াৰ বিৰোধী দলৰ নেতা আছিল শিলবেজ কানুপানু এই গুপ্ত হত্যা শব্দটো হৈছে চিক্ৰেট কিলিং শব্দটো হৈছে আমাৰ মেডিকেলৰ মানে ফৰেনচিক মেডিচিন য'ত পষ্টমৰ্টেম কৰে ফৰেনচিক মেডিচিন ডিপাৰ্টমেণ্টৰ এটা মানে এটা ছাবজেক্ট আৰু গুপ্ত হত্যা কাক কোৱা হয় যে যিজন হত্যা হৈছে হত্যাকাণ্ড এজন লোকৰ মৃত্যু হৈছে কিন্তু তাত মানে কোনো মানে তাৰ ইঞ্জুৰ মানে নাথাকে একেবাৰে সুন্দৰ মানুহ এজন ধৰক পাইছে মৰহ এটা গতিকে তাক মানে গুপ্ত হত্যা বুলি কোৱা হয় কিন্তু ইয়াত যিমানবোৰ সেই আমাৰ হত্যাকাণ্ড হৈছে বুলেট ইঞ্জুৰি গতিকে সেইবোৰ প্ৰমাণ নকৰিলে খগেন শইকীয়া যিজন জাজ তেওঁ মোৰ নামটো আনিছে বিধানসভাত এইটো যিদিনাখন দাখিল কৰে মোৰ নামটো তেওঁ দিছিল আৰু এইটো পলিটিকেল কাৰণ আমাৰ সেই আমাৰ কংগ্ৰেছৰ বিধায়কগৰাকী তেওঁৰ লগত সম্পৰ্ক আছিল তেওঁ ছিনিয়ৰ এডভকেট তেওঁ জুনিয়ৰ এডভকেট আছিল আমাৰ বিধায়কগৰাকী তেওঁ আমাৰ গতিকে খগেন শইকীয়া পলিটিকেলি মানে সাংঘাতিক ধৰণে পলিটিকেলি তেওঁ এই ৰিপৰ্টটো দাখিল কৰিছিল যিটো কাৰণে এইটো ভেকমানে হৈছে আচলতে গুপ্ত হত্যা শব্দটো প্ৰথমতে কংগ্ৰেছে উলিয়াইছিল এইটো মানে আমাক মানে যিবি মানে সাংঘাতিক ধৰণে ব্লেম দিবৰ কাৰণে কিন্তু এইটো শেষত গৈ কিন্তু ফলৱতী নহ'ল গতিকে এই এই শব্দটো হত্যাকাণ্ড হৈছে হত্যাকাণ্ড হত্যাকাণ্ড হৈছে এইটো হত্যাকাণ্ড গুপ্ত হত্যা নহয় গুপ্ত গুপ্ত হত্যা শব্দটো হৈছে এইটো চিক্ৰেট কিলিং ফৰেনচিক মেডিচিনৰ যিজন মানুহক হত্যা হৈছে কিন্তু তাত কোনো চিন মোকাম নাই যেনে ইনকুৱেষ্ট ৰিপৰ্টটো পুলিচে আহ লগে ইনকুৱেষ্ট ৰিপৰ্টটো তেওঁলোকে চাই আহি পেলাই চুটিটো খুলি কেপটো খুলি পেলাই যেতিয়া চাব যে কি কি ইঞ্জুৰি আছে যিজন মানুহ একো ইঞ্জুৰি নাই কাপোৰ ধুনীয়া আছে ধুনীয়া চোলা পিন্ধি আছে কিন্তু তেওঁ হত্যা মানে হত্যাকাণ্ড মই ভাবোঁ যে এই গুপ্ত হত্যাৰ যিটো হেৰি কথাটো আহিছে তাৰ লগে লগে কিন্তু মুক্ত হত্যাৰ কথাটো কিন্তু আমি ওলাই কৰিব নোৱাৰি যিটো কথা ইতিমধ্যে আলোচিত হ'ল যে ইতিমধ্যে 1983 চনত প্ৰায় 11,000 মাৰিলে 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 তাৰপিছত 2004-2012 তাতে আজি কোকৰাঝাৰ বিটিএডিত মানে মুক্ত হত্যা যিবিলাক হ'ল সেইটো গুপ্ত হত্যাতকৈ কম ভয়ংকৰ নহয় কিন্তু এই কথাটো আজি তৰুণ গগৈ ডাঙৰীয়াই কি ক'ব মই নাজানো কিন্তু কংগ্ৰেছৰ দিনত যিমান মুক্ত হত্যা হৈছে সেই কথাটোও কিন্তু ডাঙৰিছোঁ এই কথাটো কিন্তু অসমৰ মানে পাহৰি যোৱা নাই গতিকে এই কথাবিলাক আগন্তুক লোকসভা নিৰ্বাচনত ইছ্যু হ'ব ৰাইজৰ মনত প্ৰশ্নবিলাক আছে গতিকে কথাটো আমি কোনো দলক ব্লেম দিব যোৱা নাই আমি বিচাৰোঁ যে এই কথাবিলাক কোন কোন দলে কেতিয়া মানে মুক্ত হত্যাক বা গুপ্ত হত্যাক এনকাৰেজ কৰিছিল সকলো কথা অসমৰ ৰাইজে জানে আৰু কোনবিলাক বিচাৰ নহ'ল 83ৰ সেই যিবিলাক তেতিয়া কেছ হেৰি কৰা হৈছিল গোটেই ফাইলবিলাক কোন চৰকাৰে ক্লজ কৰিছে মানুহে জানে তাৰপিছত এই কোকৰাঝাৰ বা বিটিএডিত যিমান হত্যাকাণ্ড হ'ল পিছত কোন চৰকাৰে ৰক্ষণাবেক্ষণ দিছে চব জানে গতিকে আমি বিচাৰোঁ যে এই কথাবিলাক সকলো দল এতিয়া এনেকুৱা এটা প্ৰণ ল'ব লাগিব আগন্তুক দিনত অসমত মুক্ত হত্যাও হ'ব নিদিওঁ আৰু গুপ্ত হত্যাও হ'ব নিদিওঁ অসমখন এটা শান্তিৰ অসম কেনেকৈ গঢ়িব পাৰি ৰাজনৈতিক খেলবিলাক বন্ধ হ'ব লাগে দলবিলাকক এইটো আমি সকীয়াই দিছোঁ যে যি ইনকোৱাৰী কমিশ্যন বহালে তাৰ পৰা এটা এটাকৈ যে প্ৰেছাৰ পাই পেলাই চৰকাৰৰ পৰা ৰিজাইন দি দিছিলে তাৰ এইটো এটা প্ৰুফ হ'ল কংগ্ৰেছে জুডিচিয়াৰীটো কেনেকুৱাকৈ ইউজ কৰে আৰু এইটো এটা জলজল পটপটকৈ এতিয়া ওলাই পৰিলে আৰু দ্বিতীয়টো কথা কৈছে আমি আমিনুল ডাঙৰীয়া এটা ভাল কথা কৈছে যে এইটো ইমানখিনি হত্যা হ'ল হয় হত্যা হোৱাৰ পিছতো তেখেতসকলে যে এটা ই কংগ্ৰেছৰ মুখটো এতিয়াও এৰিব পৰা নাই বদৰুদ্দিন আজমল চাহাবে গৈ পেলাই দিল্লীত ছোনিয়া গান্ধীৰ পিছত পৰি থাকে যে আমি কোৱালিশ্যন কৰক মোৰ ভাবতো অসমৰ যিসকল মাইনৰিটি লিডাৰ আছে কংগ্ৰেছ ত্যাগ কৰিব লাগে নেলিৰ ইঞ্চিডেণ্টটোৰ ওপৰত প্ৰতিবাদ জনায় আৰু তেখেতসকলে এইটো নিশ্চয়কৈ কংগ্ৰেছৰ বিৰুদ্ধে এইটো প্ৰতিবাদ জনাব লাগে আৰু এই যি যি মেচাকাৰ হৈ গ'ল আৰু এইটো আমি যিয়ে নহওক আন্দোলনৰ সময়ত যিসকল ব্যক্তি হৈছে আমি তেখেতসকলক
দুর্ভাগ্যৰ গুভকত মৃত্যু মুখত পৰা কাৰণে আজিও আমি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰো কিন্তু তথাপি আজিৰ ক্ষেত্ৰত এটো দেখা পৰে তেতৰ কোনো ইমোশনাল বস্তু এটা নাই সেন্টিমেন্ট এটা নাই জাতিৰ প্ৰতি তেখেতসকলে মৰম নাই এই কাৰণে এই কংগ্ৰেছৰ প্ৰতি আপোনালোকে গপিলে কাক সাৰিব খোজে সদায় আৰু কংগ্ৰেছৰ লিডাৰসকল তেখেতসকলে মানে কি কংগ্ৰেছৰ এটা ত্ৰাণকৰ্তা বুলি ভাবে মাইনৰিটিৰ কিন্তু কেনেকৈ বেচকাৰ কৰি অসমত কৰি গ'ল এই বিষয়তে মই অনুৰোধ জনাইছো তেখেতসকলে আকৌ এবাৰ চিন্তা কৰক আৰু বহুখিনি আৰু গুপ্ত হত্যা যিটো হ'ল সেইটোৰ আজিও মানে এটা সন্দেহৰ আৱৰ্ততে থাকিলে ডাঙৰ বিগ কুৱেশ্যন মাৰ্ক এটা ৰৈ গ'ল আচ্ছা ঠিক আছে নাই ইয়াত এই কথাটো বিনিংটো ক'লো আচ্ছা আপুনি যিটো কথা কৈছে মেডিকেল কথাটো মই উত্তৰটো দিছোঁ ইতিমধ্যে আব্দুল খালেক ডাঙৰীয়াও এটা কথা কৈছে মই ৰিপ্লাইটো দিয়া হোৱা নাছিলে যোৱা 2016ৰ বিধানসভা নিৰ্বাচনৰ পিছত গোটেই অসমত এটা কথা প্ৰচাৰ কৰি দিয়া হ'ল কংগ্ৰেছে সাংঘাতিক ধৰণে প্ৰচাৰ কৰিছে যে AIUDFৰ কাৰণে আমি হাৰিছোঁ আৰু অসমত বিজেপি চৰকাৰ আহিল আৰু তাৰ আগতে যেতিয়া এই নিৰ্বাচনৰ আগতে এটা মিত্ৰতাৰ প্ৰচেষ্টা চলোৱা হৈছিল তেতিয়া কিন্তু এই তৰুণ গগৈ ডাঙৰীয়াই দিল্লীক এই কথাটো কনভিন্স কৰিছিল যে আমি অকলেই 70টা আসন পাম UDF আমাৰ লগত নালাগে UDF ফেক্টৰী নহয় তাৰপিছত যেতিয়া নহ'ল মিত্ৰতা তাৰ আগতে গৈছে UDF ফেক্টৰী নহয় নিৰ্বাচনৰ পিছত কিন্তু সাংঘাতিক ধৰণে কংগ্ৰেছে প্ৰচাৰ চলাইছে UDFৰ কাৰণে আমি হাৰিলোঁ আৰু আমি চৰকাৰ আহিব পৰা নাই তাৰপিছত যিটো কথা নুমল মমিন ডাঙৰীয়াই কৈছে যে আজি আমি কংগ্ৰেছৰ লগত কিয় ট্ৰাই কৰিলোঁ এই কথাটো চাওক আজি অসমত যিমান এগ্ৰেছিভ আপোনালোকৰ দলৰ কোনোবা বিধায়ক বা কোনো মন্ত্ৰীয়ে যেনেকৈ প্ৰকাশ্যে খোলাখুলি সাম্প্ৰদায়িক যিটো ৰাজনীতি কৰি আছে আৰু ধৰ্মক এটা ধৰ্মক টাৰ্গেট কৰি যেনেকৈ কৰিছে মানুহ শংকিত হৈ গৈছে অসমত বৰ্তমান শংকৰ আজানৰ মিলনভূমি অসমত সাম্প্ৰদায়িক সংঘাত বা কিবা সাংঘাতিক কিবা এটা হ'ব চৰকাৰী পৃষ্ঠপোষকতাত মানুহ কিন্তু এনেকুৱা এটা শংকাত ভুগিছে গতিকে অন্ততঃ এই পৰিস্থিতিৰ পৰা ৰক্ষা কৰিবলৈ আমাৰ দলে আমি ভাবিছিলোঁ যে অন্ততঃ ধৰ্মনিৰপেক্ষভাৱে আমি এটা যদি মিত্ৰজোঁট কৰি শক্তিশালী ভাৱে অন্ততঃ সেই সাম্প্ৰদায়িক ৰক্তাক্ত এটা পৰিৱেশ সৃষ্টিৰ যিটো পৰিকল্পনা চলি আছে আজি RSS যিমান এক্টিভ হৈছে অসমত বা অসমীয়া জাতিসত্তা ধ্বংস কৰি অসমত নাগপুৰীয়া সংস্কৃতি জাপি দিব বিচাৰে এই কথাবিলাকৰ কাৰণে আচলতে আমি হেৰি কৰিছিলোঁ মানুহ কিন্তু শংকিত হয় গতিকে এই কথা আপোনালোকৰ দলৰ বিধায়কসকলে এইবাৰ লোকসভা নিৰ্বাচনৰ পিছত যদি কংগ্ৰেছে কয় যে আমি UDFৰ কাৰণে আৰু 3-4টা MP আমি হাৰিলোঁ UDFৰ কাৰণে আমি জিকিব পৰা নাই যদি এইবাৰ কংগ্ৰেছে কয় ৰাইজে ক্ষমা কৰিব তেওঁলোকৰ লগত আলোচনা বিৰতিৰ পিছত সাময়িকীলৈ পুনৰ স্বাগতম জনাইছোঁ আমি জানো যে কেইদিনমান পূৰ্বলৈকে কেবটো নাগৰিকত্ব সংশোধনী বিধেয়ক এই প্ৰসংগক লৈ সমগ্ৰ ৰাজ্য উত্তাল হৈ আছিল ব্যাপক প্ৰতিবাদ সাব্যস্ত কৰা হৈছিল আৰু মূলকত লোকসভাত গৃহীত হ'লেও ৰাজ্যসভাত এই বিধেয়কখন গৃহীত নহ'ল বিৰোধী দল তথা একাংশ NDAৰ অংশীদাৰ দলৰো বিৰোধিতাৰ বাবে বিধেয়কখন গৃহীত কৰিব নোৱাৰিলে কেন্দ্ৰীয় চৰকাৰে এতিয়া তেওঁলোকে উত্থাপনেই নকৰিলে চৰকাৰে মূলকত ৰাজ্যসভাত মই আগন্তুক নিৰ্বাচনত কি ইছ্যু হ'ব মই আব্দুল খালেকক সুধিছোঁ কেবৰ প্ৰসংগটো আছে আৰু সেইটো লৈ অগপো ওলাই আহিল মিত্ৰতাৰ পৰা এতিয়া আগন্তুক লোকসভা নিৰ্বাচনত আপোনালোকৰ মূল ইছ্যু কি হ'ব আপোনাৰ মূল কথালৈ যোৱাৰ আগতে কেইটামান বিষয় ইয়াত চুই যোৱা হৈছে হয় আৰু আলোচনাত যিহেতু মই উপস্থিত আছোঁ মই একেবাৰে মন্তব্য নিদিলে ঠিক নহ'ব যোনে যিয়ে কওক গুপ্ত হত্যা হৈছিলে গুপ্ত হত্যাৰ সংজ্ঞা কি হ'ব সেইটো বেলেগ কথা আৰু অকল ন্যায়াধীশ মীৰা শৰ্মাইহে পদত্যাগ কৰিছিলে বাকীসকলে পদত্যাগ নাই কৰা আৰু ন্যায়াধীশ খগেন্দ্ৰনাথ শইকীয়াই এক দীঘলীয়া প্ৰতিবেদন দাখিল কৰিছে আৰু সাংবাদিক মৃণাল তালুকদাৰে চিক্ৰেট কিলিং বুলি এখন কিতাপ লিখিছে সেই কিতাপৰ নগেন জাষ্টিছ শইকীয়াৰ ৰিপৰ্ট আৰু মৃণাল তালুকদাৰৰ কিতাপখনত পাতে পাতে গ'লে গুপ্ত হত্যাৰ বিতং তথ্য পোৱা যাব কোন দায়ী কোন দায়ী নহয় মই সেই বিতৰ্কত এতিয়া যাব খোজা নাই কাৰণ মই প্ৰথমেই কৈছোঁ যেতিয়া ৰাজনৈতিক নতুন সমীকৰণ হয় তেতিয়া কিছুমান কথা আমি পাহৰি থাকিব লাগে এসময়ত ছ'চিয়েলিষ্টসকলে আমাৰ বিৰুদ্ধে আন্দোলন কৰিছিল জে পি মুভমেণ্ট
কিন্তু সেই সোশিয়ালিষ্টসকল আজি দেখিছে যে দেশৰ কাৰণে ডাঙৰ প্ৰত্যাহ্বান বিজেপি আৰ এছ এছ সেইকাৰণে তেওঁলোকৰ বেছি সংখ্যক আমাৰ লগত আহি আছে কাৰণ এইটো সময়ৰ আহ্বান সময়ৰ আহ্বানৰ সৈতে আমি খোজ মিলাব লাগিব কিন্তু গুপ্ত হত্যা হৈছে সেইটো কোনো কাৰণত আমি অস্বীকাৰ কৰিব নোৱাৰোঁ হত্যাকাণ্ড হৈছে হ্যাঁ গুপ্ত হত্যা হয়েছে নুরুলদা নুরুলদা আপনি যিমানে অস্বীকার করক গুপ্ত হত্যা হয়েছে আপনার দায়ী বলে কোনা কিন্তু গুপ্ত হত্যা হয়েছিল আচ্ছা গোষ্ঠী সংঘর্ষ আমিনুল ইসলামে যেটা কৈছে গোষ্ঠী সংঘর্ষ আর মুক্ত হত্যা একে নহয় যিকোনো সংঘর্ষ কোনো ক্ষমতাসীন সরকারে নিবিচারে সরকারে নিয়ন্ত্রণ করব বিচারে আর সেটা দুঃখজনক ঘটনা কিন্তু গোষ্ঠী সংঘর্ষক হত্যা বলে কলে ভুল হোক আপনি ইসলাম ডাঙরিয়া হাজি সাহেব আপনি কোথায় মানে একো কোয়া নাই গতিকে বিচার লাগিব তদন্ত লাগিব আর সেই কারণে মই এতিয়াও ভাবো অকল নেলি নয় তিরাশির যে সংঘর্ষ হয়েছিল নির্বাচন কেন্দ্রিক সংঘর্ষ মই ব্যক্তিগতভাবে বিচাৰো তার উচিত তদন্ত হব লাগে আর সেই সংঘর্ষ যখন লোক নিহত হল সেই নিহত সকলের পরিয়ালক উপযুক্ত ক্ষতিপূরণ দিব লাগে আহত সকলের যথেষ্ট বয়স হল কিন্তু সেইটো সাকসেসিভ সরকার সমূহের দিনত যিকোনো কারণত আমি হওয়া নাই কিন্তু সেইটো হওয়া উচিত সেই মানুষখিনির প্রতি আমি ন্যায় বিচার করা উচিত তৃতীয়তে AIUDF দলে যেটা কৈছে যে কব যে নহল আজি তেখেতসকলে আমগুৰিত প্ৰাৰ্থী দিছিল আমাৰ প্ৰাৰ্থী 1400 ভোটত হাৰিছে তেওঁলোকে 3000 ভোট পাইছে তাতকৈ তেওঁলোকৰ জিকাৰ সম্ভাৱনা আছে নেকি তেখেতসকলে তেনেকৈ এবাৰ নাজিৰাত দিছিলে প্ৰাৰ্থী তেখেতসকলৰ প্ৰাৰ্থীয়ে 4000 ভোট পাইছে আমাৰ প্ৰাৰ্থী 2000 ভোটত হাৰিছে গতিকে এই ধৰণৰ কথা বাৰ্তাবিলাক আছে কিন্তু এই হৰা জিকাক এইটোতো সঁচা কথা তেখেতসকলে যিমানে অস্বীকাৰ কৰক এইটো সকলে জানে যে AIUDF দল বিজেপিয়ে যি এজেন্ডা ঠিক করে দিয়ে সেই এজেন্ডা মতে চলে আজি AIUDFর যদি উত্থান নহলহেতেন আজি অসমত বিজেপির উত্থান নহলহেতেন AIUDFে যে এই যে 2006 চনের নির্বাচনের 10খন আসন পালে 2011 চনের নির্বাচনের 18খন আসন পালে সেইটোৱে বিজেপির উত্থানত যথেষ্ট সহায় করলে গতিকে তেওঁলোকৰ যিমানে উত্থান হব সিমানেই বিজেপির উত্থান হব বিজেপির উত্থান হলে তেওঁলোকের উত্থান হব কারণ এটা সাম্প্রদায়িকতা আন এটা সাম্প্রদায়িকতা পরিব আমার ইস্যু কি হবো রাহুল গান্ধী আপনি কৌটো মানে নাই কোয়া আজি নাগরিকত্ব সংশোধনী বিধায়ক এইটো অসম চুক্তির প্রতি আক্রমণ অসম চুক্তির আত্মার প্রতি আক্রমণ ভারতের সংবিধানের প্রতি আক্রমণ ধর্মনিরপেক্ষতার আমিনুল ইসলাম কোক এই বিধায়ক বিরোধী আছে করিম আব্দুল খালেক ডাঙরিয়া কেটামান কথা কইছে কেটামান সমষ্টির নাম কলে যত আমি প্রার্থী দিলো তার কারণে তেওঁলোক হারিছে আমিও এনেকে জানো যে আমার বিধায়ক থাকা যেনেকে বরপেটা লামডিং আর কিছু সমষ্টি সেকেন্ড আমার তো তাত বিধায়ক আছে গতি তাত আপনাদের প্রার্থী দিলে আমি জিকিল আমার আমার বহু কেটা আমার ইউডিএফর আমার আমার ইউডিএফর বহু কেটা প্রার্থী আপনাদের হরাইছে বিজেপি জিকাইছে আপনাদের বিজেপি জিকাইছে আমার দখলত থাকা কেটামান সমষ্টি প্রার্থী দি এইবার এইবার লোকসভা সমষ্টি যদি এবার লোকসভা সমষ্টি যদি বহি গলে গোটেই ফিল্ড অকলে রাজনৈতিক দল নয় আমি রাজনৈতিক দল আপনাদের জিকিব
সুপার শক্তি টিএমটি বার সাময়িকী আগবঢ়া।